বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটা সুখবৰ লৈ আহিছো। ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিবলৈ অনলাইন যোগে আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। যদিহে আপোনাৰ পৰিয়ালৰ কাৰোবাৰ 18 বছৰ সম্পূৰ্ণ হৈছে, তেন্তে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ বাবে অনলাইন যোগে আবেদন কৰিব পাৰিব। আপুনি যদিহে আপোনাৰ পৰিয়ালৰ কাৰোবাৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে, তেন্তে আজি অনলাইন যোগে আবেদন কৰি ল'ব পাৰিব। বন্ধুসকল, এই সময়ত পৰিয়ালৰ কোনোবাৰ যদিহে 18 বছৰ সম্পূৰ্ণ হৈছে, তেন্তে আপুনি অলপ গুৰুত্ব দি হলেও ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তি কৰিবলৈ আবেদন কৰি লওক। অনলাইন যোগে ভোটার তালিকাত নাম অন্তর্ভুক্ত করবলৈ আপুনি কি করিব লাগিব, কি কি নথির প্রয়োজন হব, অনলাইন যোগে কেনেকৈ আবেদন করিব লাগিব, ভোটার তালিকাত নাম অন্তর্ভুক্ত করবলৈ কি কি প্রক্রিয়া ব্যবহার করে ভোটার আইডি লাভ করিব লাগিব, সম্পূর্ণ প্রক্রিয়া আজি মই এইটো ভিডিওর জৰিয়তে দেখাই দিম। আপোনালোকে আজির এই ভিডিওটো চাই থাকিব। যদি ইউটিউবত চাই আছে, আরিয়ান LLB সাবস্ক্রাইব করিব, আর যদি ফেসবুকত চাই আছে, আমার পেজ লাইক করিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, চাওক, আপোনালোকে যদিহে নতুন ভোটাৰ আইডি এখন লাভ কৰিব বিচাৰিছে, ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিব বিচাৰিছে, তেন্তে প্ৰথমে আপোনালোকে এইটো ৱেবছাইটত আহিব লাগিব। এই ৱেবছাইটটো হ'ল, মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰিব। যেতিয়া আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখিনি লৈ আহিব। চাওক, যেতিয়া আপোনালোকে এইখিনি লৈ আহিব, তেতিয়া ইয়াত আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড আপোনালোকে ইয়াত দিব লাগিব। যদিহে আপোনালোকৰ ইয়াত মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড আগৰ পৰা বনাই
আপনার দেউতাকর বা মাকর ইয়াত ভোটার আইডি নাম্বার দি দিব আর ইয়ার পিছত ইয়াত নেক্সটত ক্লিক করব যেতিয়া নেক্সটত ক্লিক করব ইয়াত আহিব আপনার ডেট অফ বার্থ লিখবলে আপনি আপনার ডেট অফ বার্থ টু ইয়াত এন্টার করে দিব সব ডেট অফ বার্থ টু লিখে ইয়াত আপনি আপনার ভিলেজৰ নাম আকৌ লিখিব লাগিব আর ইয়ার পিছত ইয়াত আপনার স্টেট ডিস্ট্রিক্ট সিলেক্ট করার পিছত ইয়াত আহিব এজ প্রুফ সব এজ প্রুফ টাইপ অফ ডকুমেন্ট ইয়াত আপনি বার্থ সার্টিফিকেট দিব পারিব বা আপনার মার্কশিট অফ ক্লাস 10th অর 12th 8th অর 5 ইয়াত সব আপনার স্কুল সার্টিফিকেট খন আপলোড করে দি দিলে হবো ইন্ডিয়ান পাসপোর্ট হলে হবো প্যান কার্ড হলে হবো ড্রাইভিং লাইসেন্স হলে হবো আধার ইস্যুড বাই UIDAI অর্থাৎ সব ইয়াত আপনার জন্মর তারিখ থকা একটা ডকুমেন্ট দিব লাগিব ইয়াত আছে 6টা ডকুমেন্ট ইয়ার পর যিকোনো একটা ডকুমেন্ট আপনি আপলোড করিব লাগিব আর যেটো ডকুমেন্ট দিব এটো ইয়াত সিলেক্ট করিব আর লগে লগে এটো এজ প্রুফ হিসাবে ইয়াত আপলোড করে দিব সব ইয়ার পিছত কি করিব লাগিব ইয়াত আহিল এজ ডিক্লেয়ারেশন এজ ডিক্লেয়ারেশনত আপনি কি দিব লাগিব এজ ডিক্লেয়ারেশন কি আহিছে সব ইয়াত 1/1/1998 যদি আপনার জন্মর বয়স এতিয়া আপনার 19 বছর বা 18 বছর সম্পূর্ণ হয়েছে বা ইতিমধ্যে আপনার 19 বছর চলি আছে তেন্তে আপনার ইয়াত এইটো অপশন দেখিবলৈ নাপায় এজ ডিক্লেয়ারেশনৰ অপশনটো নাহে যদি আপনার এজ টু অলপ বেছি হয়েছে 18 বছরত কি আপনার 20 বছর 21 22 তেনেকুৱা হৈ গৈছে তেন্তে আপনি এই অপশনটো দেখা পাব ইয়াত আপনি এখন সার্টিফিকেট আপনি আপলোড করিব লাগিব এই সার্টিফিকেটখন মই মোৰ ভিডিও ডেসক্রিপশনত দি দিও আপোনালোকে ভিডিও ডেসক্রিপশনত থকা এই সার্টিফিকেটখন আপোনালোকে ডাউনলোড কৰি লব আৰু ইয়াৰ পিছত প্ৰিন্ট আউট কৰা এখন ফিল আপ কৰি লব ইয়াত আপোনাৰ নাম লিখিব ফাদাৰ নেম লিখিব আৰু ইয়াৰ পিছত ইয়াত আপোনাৰ গাঁওখনৰ নাম লিখিব আৰু ইয়াত আপোনাৰ সমষ্টিখনৰ নাম লিখিব ইয়াত সিগনেচাৰ এটা কৰি লব আৰু ইয়াৰ পিছত ইয়াত প্লেস লিখিব ডেট লিখিব আৰু ইয়াৰ পিছত এখন আকৌ স্ক্যান কৰি আপুনি এখন অনলাইন যোগে আকৌ আপলোড কৰিব লাগিব সব এখন ইয়াত আপলোড কৰি দিব লাগিব তো যেতিয়া এখন আপলোড কৰিব কৰাৰ লগে লগে ইয়াত আকৌ নেক্সটত ক্লিক দি দিব নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াত আহিব নাম আপুনি আপোনাৰ নামটো শুদ্ধকে লিখি দিব আৰু ইয়াৰ পিছত ইয়াত আছে জেন্ডাৰ নেম আপুনি আপোনাৰ জেন্ডাৰ ইয়াত সিলেক্ট কৰিব আৰু অলপ তলফালে যেতিয়া আপোনালোকে ইয়াত স্ক্রল ডাউন কৰিব টাইপ অফ ৰিলেচন ইয়াত আপুনি আপোনাৰ ফাদাৰ নাম লিখিব পাৰিব মাদাৰ নেম লিখিব পাৰিব আৰু ইয়াৰ পিছত ইয়াত আপোনাৰ এখন ক্লিয়াৰ ফটোগ্ৰাফ আপলোড কৰি দিব কিয়নো এই ফটোগ্ৰাফখন আপোনাৰ ভোটাৰ আইডিত আহিব গতিকে আপুনি ইয়াত এখন সুন্দৰ ফটো আপলোড কৰি দিব সব আৰু ইয়াৰ পিছত ইয়াত আপুনি নেক্সটত ক্লিক দিব যেতিয়া আপুনি নেক্সটত ক্লিক দিব ইয়াত আহিব মোবাইল নম্বৰ আপুনি আপোনাৰ এটা মোবাইল নম্বৰ ইয়াত এন্টাৰ কৰি দিব আৰু ইয়াৰ পিছত ইয়াত আপুনি নেক্সটত আকৌ ক্লিক দি দিব সব নেক্সটত ক্লিক দিয়াৰ লগে লগে ইয়াত আহিব প্লেস আপুনি আপোনাৰ গাঁওখনৰ নাম লিখি দিব আৰু ইয়াৰ পিছত ইয়াত আপুনি আকৌ নেক্সটত ক্লিক দিব আৰু ইয়াত আহিল কি সব ফাইনেল সাবমিট ইয়াত আপুনি সাবমিটত ক্লিক দিয়াৰ আগতে ইয়াত আপুনি সাবমিটত ক্লিক দিয়াৰ আগতে অলপ শুদ্ধকে চাই লব যে আপোনাৰ নামখিনি শুদ্ধ হল নে নাই আৰু কি কৰিব লাগিব ইয়াৰ পিছত আপুনি ইয়াত সাবমিটত ক্লিক দিব ফাইনেল সাবমিটত ক্লিক দি দিব সব এই ৰিসিপ্ট নম্বৰটো আহিল ইয়াত আহিল থ্যাংক ইউ ফৰ সাবমিটিং ফৰ্ম অন NBSP ইয়াৰ ফৰ্ম ৰেফাৰেন্স নম্বৰ আইডি ইজ এইটো হল আৰু ইউ কেন ট্ৰেক ফ্ৰম এপ্লিকেশ্যন ষ্টেটাছ হিয়াৰ তো আপুনি এইটো কপি কৰি লব আৰু এইটো আপোনাৰ মোবাইলতো এইটো যাব আপুনি মোবাইল নম্বৰৰ পৰা এইটো আপুনি এটা ছেভ কৰি তৈ ৰাখি দিব নহলে আপুনি এখন কপিত লিখি ৰাখি দিব আৰু ইয়াৰ পিছত ইয়াত ট্ৰেক ষ্টেটাছত ক্লিক কৰি কৰি আপুনি আপোনাৰ ভোটটো আহি আছে নে নাই এইটো সময়ে সময়ে চেক কৰিব পাৰিব ইয়াত যেতিয়া আপুনি অনলাইন আবেদন কৰিব কৰাৰ লগে লগে চাওক অলপ কেইদিন পিছত ইয়াত অনলাইন আবেদন কৰাৰ আপোনাৰ একমাহৰ ভিতৰত আপোনাৰ ৰিয়েলৰ ওচৰত আপোনাৰ ভেৰিফিকেশ্যন আহিব হিয়াৰিং আহিব তাত গৈ আপুনি এটা চহী কৰিব লাগিব আৰু যেতিয়া আপুনি ইয়াত চহী কৰি দিব ৰিয়েলৰ ঘৰত গৈ চহী কৰিব কৰাৰ লগে লগে ৰিয়েলৈ কি কৰিব এখন আকৌ ফৰৱাৰ্ড কৰি দিব আৰু অফিচৰ পৰা এখন একচেপ্ট কৰিব যদি সকলোখিনি শুদ্ধ আছে একচেপ্ট কৰিব নহলে ৰিজেক্ট কৰি দিব তো বন্ধুসকল এনে প্ৰক্ৰিয়া ইউজ কৰি আপুনি এটা নতুন ভোট উঠাব পাৰিব তো এতিয়াৰ সময় যিটো হল সময়ত আপুনি ভোটাৰ আইডি এখন আপোনাৰ অতিকৈ প্ৰয়োজনীয় আৰু আপুনি যদিহে 18 বছৰ সম্পূৰ্ণ হৈছে এতিয়া এটা ভোটৰ বাবে আবেদন কৰি লওক বন্ধুসকল যদি ভিডিঅটো ভাল লাগিছে ভিডিঅটো লাইক কৰক কমেণ্ট কৰক আৰু বন্ধুসকল আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে বন্ধুসকল এই ভিডিঅটো যিমান পাৰে সকলোৱে শ্বেয়াৰ কৰি দিয়ক।